Hello everyone, myself Bhupali Sandhya and I welcome you all to Scordemy. So আজি মই আপোনালোকৰ মাজত উপস্থিত হৈছো আমাৰ নতুন preposition এটা লৈ আৰু ইতিমধ্যে আপোনালোকে দেখা পাইছে আজিৰ ক্লাছত যেটো prepositionৰ বিষয়ে আমি পঢ়িম সেই preposition টো হৈছে yes, in, right? So আমি আগতেও যেনেকে from, to এইবোৰৰ by, on এই সকলোবোৰ prepositionৰ আমি ক্লাস কৰিছো ৰাইট সকলোবোৰ প্ৰিপজিশনক আমি বুজিছো সেই প্ৰিপজিশনবোৰ কোট কেনেদৰে ইউজ হয় আমি হেবোৰ চাইছো আৰু আজিৰ ক্লাছটো আমি চাম এই প্ৰিপজিশন ইনটোৰ কোট কেনেদৰে ইউজ হয় কোট কেনেদৰে ব্যৱহাৰ কৰা হয় প্ৰিপজিশন ইনক ক্লিয়াৰ সো দেৰি নকৰো আহক স্টাৰ্ট কৰো So প্ৰথম জি ইনৰ ইউজ বা পারপাস ইন কেনেকুৱা ধৰণে বা কেনেদৰে ব্যৱহাৰ কৰা হয় কিয় ইনক ব্যৱহাৰ কৰা হয় কি দেখুৱা বলে প্ৰিপজিশন ইনক ব্যৱহাৰ কৰা হয় that is inside something or enclosed spaces মানে প্ৰথমটো পইণ্টৰ অৰ্থ এটোৱে যে inside something মানে যেতিয়া কিবা এটা বস্তু কোনোবা এটা বস্তুৰ ভিতৰত আছে আমি যেতিয়া বুজাবলে যাও সেই বস্তুটোৰ ভিতৰত আছে বা inside something তেতিয়া আমি ব্যৱহাৰ কৰো প্ৰিপজিশন ইন বা enclosed spaces মানে এনেকুৱা এটা বস্তু এনেকুৱা এটা পাত্ৰ যেটোৰ ভিতৰত কিবা এটা বস্তু আছে আৰু বাকি যেটো পাত্ৰত আছে সেই পাত্ৰটোৰ পাৰ্টিকুলাৰ এজেস আছে বা বাউন্ডাৰিজ আছে ৰাইট সো তেনেকুৱা কিছুমান পাত্ৰৰ ভিতৰত যেতিয়া কিবা এটা বস্তু আছে বুলি আমি কবলে যাও তেতিয়া আমি ইন ব্যৱহাৰ কৰো যেনেকৈ আমি এক্সাম্পল চাম ইন শব্দটো আমি ডেইলি বেসিছত ব্যৱহাৰ কৰো ৰাইট গতিকে আজি চাম ইয়াৰ uses by your purpose কি কেনেকুৱা ধৰণৰ বাক্যত ইয়াক ব্যৱহাৰ কৰা হয় First example প্ৰথম পইণ্টৰ আমাৰ first example to আমি চাম there is some milk in the fridge so first example to হৈছে যে ফ্ৰিজত অলপ গাখীৰ আছে ফ্ৰিজটো কি হয় বাৰু ফ্ৰিজটো এটা খুব ওপেন প্লেস নেকি বাৰু নহয় ফ্ৰিজৰ আমি দেখা পাও যে ফ্ৰিজৰ এজেস আছে বাউন্ডাৰিজ আছে ৰাইট আৰু সেই ফ্ৰিজটোৰ ভিতৰত সেই বাউন্ডাৰিজ থাকা বা চাৰিওফালৰ পৰা এনক্লোজড এটা স্পেসৰ ভিতৰত কি আছে গাখীৰখিনি আছে ৰাইট গটিকে আমি দা ফ্ৰিজটোৰ ভিতৰত বুলি ক'ব লাগিলে আমি ইয়াতে কি বহাই দিলো in preposition বুজি পাইছো next example there is nothing left in my lunch box so মই lunch box আনিছিলো মই lunch box lunch খাই পেলালো আৰু এতিয়া মোৰ lunch boxত একো নাই right so lunch boxত একো নাই মানে কি মোৰ যেটো lunch box that is an enclosed space right enclosed material right so যেটো বস্তু যেটো পাত্ৰ চাৰিওফালৰ পৰা enclosed থাকে চাৰিওফালে edges থাকে right এটা চাৰিটা edges বহুত কেটা edges আছে হে edges পুৰৰ ভিতৰত হে boundaries পুৰৰ ভিতৰত মোৰ lunch বা মোৰ টিফিন আছিল right খোৱা খাদ্যখিনি আছিল হেখিনি মই খালো now there is nothing left in my lunch box মানে এতিয়া মোৰ lunch box টোৰ ভিতৰত একো নাই ক্লিয়াৰ সো হেই কাৰণে আমি লাঞ্চ বক্সৰ মোৰ লাঞ্চ বক্সটোৰ আগত কি লগাই দিলো in my lunch box right যদি মই on লগালো হয় on my lunch box তেতিয়া হলে হল হয় জানো কাৰণ মই obviously lunch টো মোৰ খোৱা খাদ্যটো মই টিফিনটোৰ ওপৰতটো লৈ নাহু obviously মই টিফিনটোৰ ভিতৰত লৈ আহিম গটিকে inside something right hey enclosed যেটো হৈ আছে সাৰাউন্ডেড হৈ আছে এজেছৰ দ্বাৰা গটিকে হেই যেটো বস্তু ভিতৰত আছে তাক বুজাবলে আমি কি কৰিম ইনসাইড বা ইন দা লাঞ্চ বক্স ইন মাই লাঞ্চ বক্স ৰাইট বুজি পাইছো আমি প্ৰথম পইণ্টটো খুব সহজতে বুজি পাইছো আমি সকলো ধৰণৰ আমি যেতিয়া ডেইলি বেসিছত এনেকুৱা বাক্য কিছুমান ইউজ কৰো ৰাইট ইন দা ক্লাছৰুম ইন দা লাঞ্চ বক্স ইন দা বটল ৰাইট Next আমাৰ জি preposition in তাৰ ব্যৱহাৰ তাক কোট কেনেদৰে ব্যৱহাৰ কৰা হয় তাৰ ইউজ কি কেনেকুৱা এটা পারপাস এটা বাক্যত বুজাই হেতু আমাৰ সেকেন্ড পইণ্টত আমি পাম প্লেস ৰিজনস cities so যিকোনো এনেকুৱা ধৰণৰ জেগা বা এনেকুৱা ধৰণৰ অঞ্চল বা টাউন cities এইবোৰ বুজাবলে ইন ব্যৱহাৰ কৰা হয় কাৰণ এতিয়া আমি কিছুমান এনেকুৱা বস্তু চাব পাৰো এতিয়া ফ্ৰিজ আছিল আমাৰ edges থাকা এটা বস্তু ৰাইট যেনেকুৱা বাউন্ডাৰিজ আছে পাৰ্টিকুলাৰ বাউন্ডাৰিজ আমি দেখা পাইছো হেতুৰ ভিতৰত আছে আমাৰ গাখীৰখিনি ফ্ৰিজৰ ভিতৰত দেন লাঞ্চ বক্স কি হয় লাঞ্চ বক্স এটা এনেকুৱা পাত্ৰ হয় যাৰ এজেস থাকে বাউন্ডাৰিজ থাকে আৰু আমি গম পাও যে লাঞ্চ বক্সটোৰ ভিতৰতেই কিবা এটা আছে ৰাইট এতিয়া
এনেকুৱা কিছুমান শব্দৰ লগতো ইউজ হয় যিবিলাক আমি জানো যে যাৰ less edges থাকে ঠিক আছে বেছি edges নাথাকে বেছি boundaries নাথাকে আমি জানো যে হে boundaries আছে হে বস্তুবোৰৰ যেনেকৈ এটা জেগাৰ boundaries নাই জানো আছে হয়নে region এটা অঞ্চলৰ boundary নাই জানো আছে city এখনৰ boundary নাই জানো আছে কিন্তু boundary থাকিলেও যেটো সহজতে দেখা পোৱা নাযায় হয়নে আমি এটা লাঞ্চ বক্সৰ যি এজেছ বা বাউন্ডাৰিজ হেতু কি কৰো হেতু সহজতে দেখা পাও হয়নে কিন্তু কিছুমান এনেকুৱা জেগা যে এটা জেগাৰ কথা কোৱা যাৰ সহজতে তুমি বাউন্ডাৰি দেখা নোপোৱা ৰাইট বাট তথাপিও হে অঞ্চলটো কি হয় এটা বাউন্ডাৰিৰ মাজত কি হৈ থাকে এনক্লোজড হৈ থাকে ৰাইট গটিকে প্লেস ৰিজনস আৰু সিটিজৰ কথা কবলেও in preposition ব্যৱহাৰ কৰা হয় যেনেদৰে আমি প্ৰথম এক্সাম্পলটো চাম I am filming this video in Assam মই এই ভিডিওটো বনাই আছো কত in Assam right so Assam is a place right so অসমক বুজাবলে অসমৰ ভিতৰত মই এই ভিডিওটো বনাই আছো অসমত বনাই আছো গটিকে in Assam right যাৰ আসামৰ less edges ফ্ৰিজৰ নিচিনা এটু এড্ৰেছ আছে বুলি আমি ক'ব নোৱাৰো এনেকুৱা বাউন্ডাৰি আছে বুলি ক'ব নোৱাৰো কিন্তু we are sure that আসামৰ বা অসমৰ বাউন্ডাৰিজ আছে ৰাইট সো Assam cities বা regions বা place বুজাবলেও আমি in ব্যৱহাৰ কৰো আৰু সেই কাৰণে অসমৰ আগত কি বহাই দিলো আমি in Assam বুজি পালো নেক্সট এক্সাম্পল she grew up in London তাই ডাঙৰ দীঘল হৈছিলে ক'ত লণ্ডনত সো লণ্ডন again আকৌ হে একেখিনিয়ে কথা যে লণ্ডন ইজ আ প্লেস ৰাইট আৰু তাক বুজাবলে ইয়াতে কি ব্যৱহাৰ কৰা হৈছে কোনটো প্ৰিপজিশন ইন লণ্ডন right বুজি পালো সো প্ৰথম দুটা ইউজেস বা প্ৰথম দুটা পাৰপাস আমি বুজি পালো যে ইনক কেনেদৰে ব্যৱহাৰ কৰা হয় যেতিয়া আমি কোনোবা এটা বস্তু কিবা এটা পাত্ৰৰ ভিতৰত আছে বুলি কব লগা হয় তেতিয়া আমি কও ইনসাইড সামথিং inside that thing right inside the fridge in my lunch box in the fridge in the bottle so a enclosed space ok bujabole ami in ব্যবহার কৰো next আমি গম পালো যে place যিকোনো region যিকোনো city যিকোনো place or agot আমি in ব্যবহার কৰিব পাৰো which has less edges right next liquids so জুলীয়া পদাৰ্থৰ আগতো আমি in ব্যৱহাৰ কৰিব পাৰো যেনেদৰে আমি এক্সাম্পল চাম there is a lot of sugar in soft drink আমি সদায় খাই থাকো right mango fruity and everything maza slice mirinda so these are soft drinks right soft drink ot ki hoy bahut beshi seni thake right so soft drink hei jetu julia podartho right apuni ki khaise mango fruity ki hoy eta liquid hoy he liquid tur bhitorot ki ase bahut sugar ase right so he liquid tur bhitorot je sugar ase liquid tur agot ba bhitorot bujabole ami soft drinks or agot ki logai dilu soft drinks or agot ki bahai dilu preposition in soft drinks right sugar in soft drinks buji palu next in preposition or use ki hobo long time period years months and seasons so jikono eta digholia samoy hima bujaboleও preposition in ব্যবহাৰ কৰা হয় যেনেদৰে years বছৰৰ কথা কবলগিয়া হলে in শব্দটো ইউজ কৰা হয় in preposition ইউজ কৰা হয় মাহৰ কথা কবলগিয়া হলে in preposition ইউজ কৰা হয় season যিকোনো বতৰৰ কথা কবলগিয়া হলে in preposition ইউজ কৰা হয় যেনেদৰে আমি এক্সাম্পল চাম India got its independence in the year 1947 so yate kihor kotha kowa hoise baru 1947 right 1947 this is a year right so 1947 or 7ত ইন্ডিয়াই ইন্ডিপেন্ডেন্স পাইছিল ভাৰতে স্বাধীনতা পাইছিল হয়নে গটিকে 1947 অৰ 15th অগষ্ট বুলি কিন্তু দিয়া নাই 15th অগষ্ট হৈ গলে হেতু বেলেগ হল হয় যেটো মই on preposition বুজাওতে আপোনালোকক কৈছিলো right day কথা কবলগিয়া হলে on ব্যৱহাৰ কৰা হয় কিন্তু ইয়াতে year ৰ কথা কোৱা হৈছে যেটো এটা long time period হয়নে এটা দিঘলীয়া সময় সীমা গটিকে 1947 অৰ বছৰটোত ভাৰতে স্বাধীনতা পাইছিলে গটিকে the year 1947 অৰ আগত আমি কি বহাই দিলো preposition in clear next example I will not repeat this mistake in future গটিকে ইয়াতে longest time period বুলি কোৱা হৈছে long time period বুলি কোৱা হৈছে 1947 year ৰ কথা কোৱা হৈছে ইয়াতে future ৰ কথা কোৱা হৈছে past
future, right? এই বস্তুকিটা কবলেও এই বস্তুকিটা বুজাবলেও কারণ আমি জানো যে future is a long period, past was a long period, right? So এই দুটা বস্তু বুজাবলেও আমি কি ব্যৱহাৰ কৰিব পাৰো in ব্যৱহাৰ কৰিব পাৰো so মই ফিউচাৰত মই ভৱিষ্যতে এটা দীঘলীয়া সময় হয়নে মই এই ভৱিষ্যতত আৰু কেতিয়াও এই ভুলটো নকৰো গতিকে ফিউচাৰ আগত আমি কি বহাই দিলো preposition in বুজি পালো গতিকে দীঘলীয়া সময় সীমা দীঘলীয়া টাইম পিৰিয়ড এটা বুজাবলেও আমি preposition in ব্যৱহাৰ কৰিব পাৰো যেনেদৰে years months seasons এই গোটেই কেটাতে আমি in preposition ব্যৱহাৰ কৰিব পাৰো যেনেকৈ in December in August in September right so in winter season হলে winter summer এইবোৰতো আমি in ব্যৱহাৰ কৰিব পাৰো clear so আমি in preposition তোৰ গুটেইখিনি uses দেখিলো কেনে ধৰণে ইয়াক কি বাক্যত কি বুজাবলে ব্যৱহাৰ কৰা হয় হে আমি পঢ়িলো এতিয়া আপোনালোকৰ কাৰণে কেটামান কোৱেশ্চনছ মই লৈ আনিছো so ahok yak practice koru first question he left his key dash the top drawer ki hobo baru yes in hobo he left his key in the top drawer ekebare uporor drawer tut hi nijor sabidal eri thoi goisil right so ekebare uporor drawer eta kenekua কেনে ধৰণৰ বাৰু এটা এনক্লোজড স্পেস চাৰিও ফালৰ পৰা এনক্লোজড হৈ থকা সাৰাউন্ড কৰি থকা এটা স্পেস ৰাইট আৰু জিটোৰ ভিতৰত জিটোৰ বাউন্ডাৰী আছে এজেস আছে জিটো ক্লিয়াৰলি আমি দেখা পাও গটিকে ড্ৰয়াৰটো তেনেকুৱা আৰু তেনেকুৱা বস্তু এটাৰ ভিতৰত তেনেকুৱা পাত্ৰ এটাৰ ভিতৰত যেতিয়া কিবা এটা বস্তু আছে চাবি এডাল আছে বা যি কোনো এটা বস্তু আছে তেতিয়া আমি কি বুলি কম inside that thing right in the top drawer so yate ki hobo enclosed space or kotha koa hoise hei karone ami the top drawer agot in preposition logai disu clear next question she came from a small village dash the mountains tai ekhon horu gaor pora ahise aru gaokhon kot ase dash the mountains paharua onsolot ba porbot থকা অঞ্চলত রাইট হেতু কি হ'ব তাতে কি হ'ব yes preposition in বহিব কিন্তু কিয় বহিব the mountains কি হয় এটা less edges থকা এটা বস্তু less edges থকা এটা জেগা হয় হয়নে a place বা region বুলি ক'ব পাৰো গটিকে ইয়াতে কিহৰ কথা কোৱা হৈছে place বা regionৰ কথা কোৱা হৈছে in the mountains which is less edges বুজি পাইছো Next question. Do you have milk dash your coffee? Khubei easy. Ki hobo baru? Yes. You are right. In hobo. Kintu kiyo hobo? Yes. You are right. Karon yate ki ase? Coffee. Coffee apunar coffee gakhir asene? Gakhir disene? Ne sidha coffee tuwe di dise tita logake. Gotike hetue hudise. Gotike coffee apunar coffee gakhir disene? কিহত কফিত and কফি কি হয় এটা লিকুইড এটা জুলিয়া পদাৰ্থ হয় গটিকে ইয়াৰ লগত আমি কি বহাই দিছো আমাৰ preposition in বহাই দিছো clear next question you should visit Dubai dash winter মই কি কৈছিলো অলপ আগতে যেতিয়া in prepositioner uses বুজাইছিলো তেতিয়া কি কৈছিলো যে যি কোনো month বা year বা seasonৰ কথা কবলগিয়া হলেও আমি তাৰ আগত কি বহুৱাব পাৰো in preposition আমি বহাই দিব পাৰো right so you should visit Dubai dash winter আপুনি দুবাইত যাব লাগে কেতিয়া winter and what is winter it is a season right এটা বতৰৰ কথা কৈছে গটিকে ইয়াত কি আমি বহাম yes preposition in clear next question there are 7 days dash a week ki hobo baru yes definitely in hobo kintu kyo what is the reason there are 7 days in a week ki kyo hobo yes definitely a week এটা সপ্তাহৰ কথা কৈছে আৰু আমি in preposition পঢ়োতে কি পাইছিলো লাষ্ট যেটো ইউজ আছিল পারপাস আছিল হেতু কি পাইছিলো লং টাইম পিৰিয়ড ৰাইট যিকোনো এটা দীঘলীয়া সময় সীমা বুজাবলেও আমি তাৰ আগত কি ব্যৱহাৰ কৰিব পাৰো preposition in ব্যৱহাৰ কৰিব পাৰো গটিকে ইয়াতে কিহৰ কথা কোৱা হৈছে এটা সপ্তাহৰ কথা কোৱা হৈছে আৰু এটা সপ্তাহ মানে কি এদিন নে এটা স্পেসিফিক টাইম নেকি নহয় এটা সপ্তাহ হৈছে এটা দীঘলীয়া সময় ৰাইট গটিকে তাৰ আগত আমি বহাই দিলো in ইয়াতে আমাৰ সিজন হ'ব ইয়াতে আমাৰ
long time period hobo. Right? Last question. She is sitting dash the car. Very easy question. She is sitting dash the car. Ki hobo baru? In. Yes. Kintu ki hobo? What is the reason? In ei karone hobo? Yes. Karon car. Yate ase car. Ekhon gari ki hoy? Sariu phalor pora eta enclosed space. Right? Boundaries thake. হয়নে গাড়ীখনৰ ভিতৰত যেতিয়া এজন মানুহ বহি থাকিব আমি গুটেই বাউন্ডাৰী খিনি দেখা পাম আৰু তাৰ মাজত তাৰ ভিতৰত মানুহজন আছে তাৰ ভিতৰত ছোৱালীজনী আছে গতিকে সেই কাৰণে আমি কি কৰি দিলো ইয়াতে কি বহাই দিলো ইন দ্য কাৰ গাড়ীখনৰ ভিতৰত ৰাইট অন দ্য কাৰ কিয় নবহালো বাৰু কাৰণ গাড়ীখনৰ ওপৰত বহি ছোৱালীজনীয়ে ড্ৰাইভ নকৰে গাড়ীখনৰ ভিতৰত বহিব উইদিন দি এজেছ ৰাইট আৰু তাৰ পিছতহে গাড়ীখন চলাব গটিকে she is sitting in the car গাড়ীখনৰ ভিতৰত right so ইয়াতে again enclosed space বা inside something right so আজি আমি in prepositioner যিবোৰ uses আছিলে হেবোৰ বুজিলো যেনেকুৱা কেনে ধৰণে ইন প্ৰিপজিশনটো ব্যৱহাৰ কৰিব পাৰি কত কত কেনেকুৱা সেন্টেন্সত ব্যৱহাৰ কৰিব পাৰি কি ধৰণে ইয়াক ব্যৱহাৰ কৰিব পাৰি আমি ডেইলি লাইফত হয়তো সদায় ইউজ কৰো কিন্তু হয়তো কেতিয়াবা আমাৰ অন ইন ৰাইট এট ইন অন এইবোৰৰ মাজত কনফিউজ লাগি যায় যে অন দ্য কাৰ কও এট দ্য কাৰ কও নে ইন দ্য কাৰ কও নে কি কও গটিকে এইবোৰৰ মাজত কনফিউজন হ'ব নালাগে কাৰণ মই আপোনালোকৰ মাজত ডিফাৰেন্সেস লৈ আহিম কোনটো শব্দৰ মাজত কোন দুটা শব্দৰ মাজত আমাৰ সাধাৰণতে আমি কনফিউজ হও তেনেকুৱা শব্দও মই আপোনালোকৰ মাজলৈ লৈ আহিম আৰু ডিফাৰেন্সেস খিনি মই আপোনালোকক কম So, all right, everyone, with this, we come to an end of today's class. Keep in touch with Scordemy for more information. Thank you for watching. Bye-bye.